সেইজনী পহিলা চা, ধুনীয়া লাগিছে ন, মোৰ কিবা এটা ভাল লাগিছে, নামটো সোধো নেকি? ছোৱালী চাই থাকা দেখা পালে দিব একা শুন ভালেই হল দে, অন্তত নামটোতো জানিব পাৰিলোঁ। নাই এনেই সিহঁতক বোলে কিবা ক্লাছৰ নোটছ লাগে। মানে মই এটা আলোচনী লিখিব লাগিছিল, আমাৰ ওচৰৰে সংঘৰ দাদাহঁতে ৰাভা দিৱসত এখন প্ৰতিযোগিতা পাতিছে, তাত দিব লাগে, দিবানে অলপ সহায় কৰি? মই ইমান পাকত নহয়, কিন্তু চেষ্টা এটা কৰি চাব পাৰোঁ, কিন্তু জয় নহ'লে মোক নুদুখিবা। হ'ব দিয়া, বলাই দিয়া, যাওঁ। বলা। তুমি নিজে দেখিলেও তুমি পুরস্কারটো তুমিয়ে পালা হয়। তোমার দেউতা কি করে? এতিয়া মই যাওঁগৈ, ঘৰত অলপ কামো আছে, তেনেহ'লে দেৰি নকৰো আজি। ঠিক আছে, বাই বাই। ৰিংকু তই ইয়াতে এনেকৈ থাক, আনফালে তোৰ বাগানত মালি নোহোৱাৰ সুযোগ লৈ বেলেগ ভোমোৰা ইটোৰ গোলাপৰ ৰস খাব আৰম্ভ কৰিছে। কোন বে?
তোর নাম ক তাক ফুরে জ্বর খন্দ ফালা দি ফালি পেলাম মোক চিনি পোৱা নাই তো হব আৰু আমাৰ কলেজৰ সিংগাৰ মিষ্টাৰ পাৰ্থ হয় নেকি বল আজি নালাগে দে সি এতিয়া চাই ঘৰত আছে কালি তেতিয়া কলেজ যাব নহয় তেতিয়া তাক কাদা বতৰ যদি দমো দিবি আৰু তাইক মনৰ ৰস কৈ দিবি হবনে ঠিক আছে পাৰ্থ ল'ৰাটো খুব ভাল তাৰ বাবে মই পুৰস্কাৰটো পালোঁ তাৰ কথাবোৰ শুনিলে শুনি থাকিবই মন যায় মই কি জানি তাৰ প্ৰেমত পৰিছোঁ সি বা মোক কি বুলি ভাবে বান্ধৱী বুলিয়ে ভাবিব চাগে মই কালি কলেজত তাৰ ফোন নম্বৰটো খুজিম তাক মোৰ মনৰ কথাটো ক'ম যদি তাৰ কোনোবা গাৰ্লফ্ৰেণ্ড আছে তেনেহ'লে মই তাৰ এজনী ভাল বান্ধৱী হৈ থাকিম এতিয়া সোনকালে বেলিটো ওলালে ভাল আছিলে ঐ আমাৰ হিৰক মাতচোন ঐ পাঠ হ'লে কি কথা আছে অলপ সোনকালে ক তই মালি নহয় বাগানত ফুল ছিঙিব যাওঁ ইমান হাঁহ তোৰ কথাবোৰ চিধা চিধিকৈ ক'লে মই ভাল পাওঁ আমাৰ বাপাই বুজা নাই বুজাই দিয়া নাই তই ননহঁতৰ ঘৰত যোৱাকালি কিয় গৈছিলি প্ৰথম কথা তই মোৰ বুকুত ধৰিবলৈ তই কোন এইকেইটা দৰে মই তোৰ নেগুৰাত ওলমি ফুৰা নাই আৰু মই জনাত তইতো নহ'লে কোনো নহয় মই কিয় সিহঁতৰ ঘৰত গৈছিলো তোক জনাবলৈ তই কোন কোনো নহয় কৈ দে নাই ইয়াক মই কোন নয় নাই সি নানাক ভাল পায় আৰু সি নানাক বিয়া কৰাব বিয়াটো কৰোৱা নাই বিয়াৰ দিনা মাতিবি বিয়াও খাম আৰু মই তাইৰ ঘৰলৈ কিয় গৈছিলোঁ সেইটোও ক'ম ঐ নহনা এইফালে আছোঁ তোমাৰ লগত কথা এটা আছে মানে কথা আমি কেনেকুৱা আৰম্ভ কৰোঁ মই ভাবিয়ে পোৱা নাই মানুহ মৰমেৰে বহুত থাকিব পাৰে মনৰ এই মানুহ বহুত থাকিব পাৰে এতিয়া তোমাৰ কিমান বিপদ আছে সুন্দৰকৈ জীৱন যাপন কৰিবলৈ হলে বিলাসী গাড়ী নহলেও কথা নাই মৰম উভৈনদী হৈ থাকিলেই হ'ল কিন্তু যদি মৰমৰ নাটনি হয় হাজাৰখন বিলাসী গাড়ী আৰু অট্টালিকাও সেই অভাৱ তেতিয়া পূৰণ কৰিব বাইদেউ জ্ঞান দি আছে কাৰোবাক লাগে যেতিয়া এইবিলাক বাদ দিয়া মোক চিধা চিধিকৈ কোৱা মোক ভাল কোৱা নে নোকোৱা নহয় না মই চাই কালে মোৰ বাদে তোমাক কোনে ভাল পায় নহ'লে কি কৰিবি তই নহ'লে কি কৰিম দ্বিতীয়বাৰ হাতত ধৰিলে গম পাবি আবে সিগারেট দে না চালা চালা এজন সাধারণ চলে আজি মূর তা খাট দিলে চালা এই কথা মই কেতিয়াও নপহরু ইয়ার প্রতিশোধ মই লমেই বল এতিয়া ঘরত যাও না যাও আজি কলেজ হ'ব দিয়া মই ৰৈ থাকিম
হব দিয়া মই বেয়া না পাও এতিয়া কোৱা প্ৰেম খাজৰ মাছ ভগত অকল পুৰিয়া নাওৰিয়া কৰি हब दिया कटिब नागे क्या देखिले कगे दी तुम कारण घर धन दुखिया हम पारे कि मन दुखिया के तारिकु
তোক মই কেকবারৰ কাৰণে কৈছো তই মই জীয়াই থকা দিন কেইটা অন্তত তই মোক শান্তিৰে জীয়াই থাকিবলৈ দেৱ শান্তিৰে জীয়াই থাকিবলৈ দে আৰু তেতিয়া কোন তই জীয়াই থকা কৈ মৰি যোৱাই বেছি ভাল কাৰণ মই তাইক পাবলৈ যিকোনো কাম কৰিব পাৰো আৰু সেই কামবোৰৰ ভিতৰত তোৰ সন্মান লাগিব কামো থাকিব পাৰে তাৰ পিছত তই মোক তোৰ সম্পত্তিৰ পৰা বঞ্চিত কৰিবি সেইকাৰণে মই ভাবিছো তই মৰি যোৱাটোৱে বহুত বেছি ভাল তেতিয়াহ'লে তোৰ আত্মসন্মানত লাঘৱ নহয় আৰু মোৰ সম্পত্তিৰ পৰা বঞ্চিত হ'ব নালাগে তাতকৈ মই তোক আজিয়েই মাৰি পেলাম পিছত নয়না আৰু পাৰ্থই বিয়া হ'ল আৰু ৰিংকুৱে চহৰৰ এজনী ধনী ঘৰৰ ছোৱালীৰ লগত বিয়া কৰায় আৰু সম্পত্তিসমূহ নিজৰ কৰি ল'লে এতিয়া চহৰৰ সি এজন অতি প্ৰতাপী ব্যৱসায়ী তাৰপিছত পাৰ্থ আৰু নয়নাই নিজৰ ছোৱালীজনীৰ সৈতে গাঁৱতেই সুখেৰে জীৱন যাপন কৰিবলৈ ল'লে এইফালে ৰিংকু চহৰতে নিজৰ পত্নীৰ সৈতে থাকিবলৈ ল'লে এদিন হঠাতে হাই নয়না কি খবর তোমাক আজি বহুত বছৰৰ মূৰত দেখিছো তুমি কিন্তু একে আছা কলেজৰ খুব কুশিলা জনী নিচিনা এইটো ৰাজহুৱা ঠাই আৰু তাতকৈ ডাঙৰ কথা মই এতিয়া কাৰোবাৰ পত্নী গতিকে ৰাস্তা এৰা নহ'লে মই বেলেগ ব্যৱস্থা লওঁ মোৰ গাত আকৌ এবাৰ হাত দিয়াৰ আগতে তোক আজি মই শেষ কৰি পেলাম Oh,
Thank you.